হেল্ল' এভ্ৰি ৱান আপোনালোক আম চেল টিকেই ভি হব কু স্বাগত দেখোন থমনেল দেখি আপোনাৰ জানি পাৰিব গোটেই বেড নিউজ অঁ যোনকি যোন মানে আন্ধ্ৰৰে বি ই কৰু বা ও বাৰে বি ই কৰ বেড নিউজ কয় গ'লে দেখোন বেড নিউজ সৈতে গুড নিউজ বি কয় চলিব কাংকি না কেন্দ্ৰ চৰকাৰ એ વિષય નહી ગયાપ નહીં સે સ્ટેપ વિષય જોટા કી આંધ્ર બીડી વિડી ગ સુવર્ણ જુગર શેસ હો કુહા છે કે ના નોર્મલ મધિ કમ્પ્લેન આસુલા જે આંધ્ર વિડી કરુચ પડુ પડુના ડાયરેક્ટ એક્ઝામ સે દઉં વિષય બહુ ચર્ચા ચાલી આંધ્ર બીડી કો બ્યાન ભી પ્રોસેસ ચાલીતલા ચાલી নিৰ্দেশ আছিলা যে যি যেট্ৰে বি ই কলেজ চলিব কিন্তু ওড়াৰে এলিজিবিলিটি টেষ্ট বা ও এছ টি ই বা ও টি ইটি ক্ৱাফাই কৰিব পাৰিব তাৰপৰা মধ্য এবে বিষয়ক আন্ধৰকাৰ তৎপৰতা সৈতে বা বিচেচ গুৰুত্ব ভাৱে নে এই গোটেই গুৰুত্বপূৰ্ণ পদক্ষেপ নিচিনা সেই পদক্ষেপ বিষয়ে জাণিবা ডেই নকৰি আখিবা ক'ত তাৰ নোট ৰ ও বিদ্যাৰ্থী আন্ধ্ৰ বি ইৰ সুবৰ্ণ যুগ যুগ শেষ যে বিদ্যাৰ্থী মানে আন্ধ্ৰৰে যায় বি ই কৰোঁ তো তাই সুৰ্ণ যুগ শেষ হৈছিল কয় গ'লে কণ দেখিবা ওড়িশাৰু যায় আন্ধ্ৰৰে বি ই কৰি পুনিশী কৰিব দাবী কৰ ছাত্ৰ ছাত্ৰী এইবোৰ খৰাব খবৰ কয় আন্ধ্ৰ বিডৰ সুবৰ্ণ যুগ শেষ হৈছিল এণিকি আধ্ৰৰে বিড পঢ়ু ছাত্ৰ ছাত্ৰীকৈ এফ আ এছ ফেচ ৰেকগনাইজেচন চিষ্টম বা মুহ দেখাই উপস্থান বাধ্যতামূলক কৰাহিছে ফেচ দেখিলে আপোনালোকৰ আটেণ্ডা পঢ়িব এইটা বাধ্যতামূলক কৰাহি যোনটাকি আধ্ৰপ্ৰদেশ ষ্টেট কাউনচিল অফ হায়াৰ এজুকেশ্যন সচিব প্ৰফেচৰ ৱাই নজৰ নজিৰ অহমদ পোন্ধৰ ন দুহেজাৰ বাইশৰে আন্ধ্ৰপ্ৰদেশত থকা সবু বিদ্যালয় ৰেজিষ্টাৰ মানুহ চিঠি লিখি এই সূচনা দেখা মানে ফেচ ৰেকগনেচন চিষ্টম কৰা কেৱল বিড নুহে ইউজি পি জি ইঞ্জিনিয়ৰিং ফাৰ্মি এজুকেচন পি টি ইন আদি সব শিক্ষা ক্ষেত্ৰৰে লাগু হ'ব সবু ক্ষেত্ৰৰে শিক্ষা ক্ষেত্ৰত এই ফেচ ৰেকগনেচন চিষ্টম লাগু হ'ব যোনপাই ফেচ দেখাইলৈ আপোনাৰ আটেণ্ডা পঢ়িব ଏହି ବ୍ୟବସ୍ଥା ସମ୍ପୂର୍ଣ୍ଣ କଡ଼ାକଡ଼ି କରିବାକୁ ନିର୍ଦ୍ଦେଶ ଦେଇଥିବାରୁ ଏବେ ଆନ୍ଧ୍ର ବିଇଡ଼ିରେ ଯୁଗ ଶେଷ ବୋଲି କୁହାଯାଇଛି ଓଡ଼ିଶାରେ ଡାଇରେକ୍ଟ ଯାଇ ଆଡ଼ମିସନ୍ କରି ପଢ଼ୁଥିଲେ ଯେମିତି ତ ଏବେ ଆଟେଣ୍ଡାନ୍ସ ଫେସ୍ ଦ୍ଵାରା ହେବ ଅନ୍ୟପକ୍ଷରେ ସୁଯୋଗର ସାରା ଓଡ଼ିଶାର ଛତୁ ଫୁଟିଥିବା ଭଳି ଫଟିଆ ଭଳି ହୋଇଥିବା ଅନୁଷ୍ଠାନ ଗୁଡ଼ିକର ଶନିଦଶା ପଡ଼ିଛି ତ ଯେଉଁ ଅନୁଷ୍ଠାନମାନେ ସେମାନଙ୍କୁ ନେଇ ବିଇଡ଼ି କରୁଥିଲେ ଏବେ ସେମାନଙ୍କ ପାଇଁ ବି ଖରାପ ଖବର ହଜାର ହଜାର ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କୁ ନେଇ କୋଟି କୋଟି ଟଙ୍କା ରୋଜଗାର କରୁଥିବା ଏହି ଅନୁଷ୍ଠାନ ଗୁଡ଼ିକ ମୁଣ୍ଡରେ ଚଳକ ପଡ଼ିଛି କାରଣ ଆନ୍ଧ୍ରପ୍ରଦେଶରେ ପ୍ରତି ପିଲା ଦଶରୁ ବାର ହଜାର ଟଙ୍କା ଦେଉଥିବା ବେଳେ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କ ଠାରୁ ଲକ୍ଷ ଲକ୍ଷ ଟଙ୍କା ନିଆଯାଉଥିଲା ରାତାରାତି ମାଲାମାଲ ହେଉଥିବା ଏହି ଅନୁଷ୍ଠାନ ଗୁଡ଼ିକ ଏବେ ବନ୍ଦ ହେବାକୁ ବସିଥିବା ବେଳେ କିଛି ଅନୁଷ୍ଠାନ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କୁ ଶେଷ ଥର ପାଇଁ ଲୁଟିବାକୁ ମଧ୍ୟ ପଛାଉ ନାହାନ୍ତି ସବୁ ଛାତ୍ରଛାତ୍ରୀ ଦେବେ ବା ଏ ପାଇଁ ଏଫ୍ଆର୍ ଏସ୍ ବାଧ୍ୟତାମୂଳକ ଛାତ୍ରଛାତ୍ରୀଙ୍କୁ ଭକୁଆ କରୁଥିବା ବିଭିନ୍ନ ଅନୁଷ୍ଠାନର ପ୍ରସ୍ତୁତି କାରଣ ଏଇ ଲାଷ୍ଟର ଲାଷ୍ଟର କିଛି ଫାଇଦା ଉଠାଇ ଦେବା ପାଇଁ ବି ପଚାରୁନାହାନ୍ତି ଅନୁଷ୍ଠାନ ଗୁଡ଼ିକ ତ କାରଣ ଯୁକ୍ତ ତିନି ପରୀକ୍ଷା ଫଳ ତଥା ଓଡ଼ିଶା ରାଜ୍ୟ ସରକାରଙ୍କ ବିଡ଼୍ ପରୀକ୍ଷାର ଫଳ ବାହାର ସାରିବା ପରେ ସହସ୍ରାଧିକ ଛାତ୍ରଛାତ୍ରୀ ଏହି ଅନୁଷ୍ଠାନ ଗୁଡ଼ିକରେ ଟଙ୍କା ଆନ୍ଧ୍ରବିଡ଼ କରିବାକୁ ତଥାକଥିତ ଆଡ଼ମିସନ୍ କରିସାରିଛନ୍ତି ତ ଟଙ୍କା ଦେଇ ସାରିଥିବାରୁ ଏହି ସମ୍ପୃକ୍ତ ଅନୁଷ୍ଠାନ ଟଙ୍କା ଫେରାଇବାକୁ অনিচ্ছুক কারণ সেম কহার কথা আমি আন্ধ্র বিশ্ববিদ্যালয় মানুষ আডমিশন করেদু সে টঙ্কা ফেরাইবে না তেম এবে নিজে যাই সেটার রহি পরীক্ষা দিয়ে পাঠ পড় পরামর্শ দে কারণ ফেস রেক সিষ্টম এবার লাগিযাই আপনার আটেডান্স রহাকে পড়ব তো বাস্তব কৌশি অনুষ্ঠান এ যাই আন্ধ্রপ্রদেশের কোশিব বিশ্ববিদ্যালয়ের সংযুক্ত সংযুক্ত অনুষ্ঠানের বি আডমিশন করে না হলে টাকা নেই যাই ছাত্রছাত্রী ছাত্রছাত্রী টঙ্কা ন ফেরাই বাহানা করছেন এনেই ছাত্রছাত্রী মানে সচেতন হওয়া সহ টাকা ফেয়া উদ্যম করা আবশ্যক তো আপন মানে যে বিড করা বহু ইচ্ছুক করছেন তো সেটি রই কি বিবলে এবে আও সেমতি পূর্ যা চালা এবার সেমি হয়ে পাই তো আজ এত ধন্যবাদ